हाय एतिया मय या कसु बुटलि बले आहिसु बारिले कसु नाय ताके सांगे बुली आहिसु साइलोसुन को की आसे की नाय आहोक आपन लोक को देखाय जाम ए नाय एडाल डाल ओटट आसे आरो मैं इतना बनाब कसु पिटिका कारण मैं ये मसंदरी पात और कसु बुटलि आनी थी बारिरे है कसु इतना ऊलवा ना अकन ऊल्से और मैं खा भल पाने अकनक चिंगी लैसूँ अकान हम और ये मोर बहुत प्रिय है यू तो। मैं सरकार लैसूँ के बना अपने आज देखा जाफाले के अक तल दी बेसि तल निद ये फले रेडी लैसूँ नहरू पिसा अकमान बिलाही एक सौ पिंज एट कैसा जलकिया यह कारण यह मैं इतना केदरे बना अपने देखा जा शेष लेकिन चाय थको मैं निजे खा खूब भल पाँ अपर भिडिओ शेयर खुजूँ इते कटाम पाँचफोरण दीसूँ इतना इते मैं कसुखिनी दी दिम इतना इते मैं ये कैसा जलकिया और बिलाही दी बिलाही अलग सरक दी लगे टेगा तो हमें खा बे टेस्ट लगे सरकार मैं बिलाही अलग सरक दी अलग टेगा टेगा हम खाने टेस्ट है निमख दी आधा चामच यह मैं ढाकन दी राखी दीम अलग देर कारण यह गलि जाको अपना देखा इंटर देखिसे ये मैं हेतार अलग भांगी दिल ये इतना रेडी गल और इनदे जो अपने बना ना खा तं खा चुन खूब धुनिया है बनबले एक बारे सहज बनाए खाए साबो खाबले खूब टेस्ट पाबो एखनी होय गल एटा गैस अफ करि दिम एकाजनिका दि थाकिला भाङो एखनी एटा म बाटित काही आनिलु एखनी देखिसे कि मन धुनिया होइसे एखनी खाबले माने ভাল লাগে म ভাল পাও मैं भल पाँ मैं आम घर सकुए भल पाए यह खाने खूब भल लगे मैं इतना कहि राखी हाय फ्रेंड गुड इवनिंग अपना सकते पुनर्बार मोर ब्लॉग स्वागत जानसो
আপোনালোক কেনে আছে? ভালনে বাৰু সকলোৱে? আশা কৰোঁ সকলো ভালে আছে, বৰ্তমান আমাৰো ভালেই। আজি মই আপোনালোকৰ বাবে এটা আচাৰৰ ৰেচিপি আগবঢ়াব বিচাৰিছোঁ। আজি মই বনাবলৈ লৈছোঁ তেতেলীৰ জ্বলা টেঙা আচাৰ, জ্বলা মিঠা আচাৰ, জ্বলা টেঙাহে আহিছে, টেঙা নহয়, জ্বলা মিঠা আচাৰ। তাৰ বাবে মই কেনেকৈ বনাওঁ, কি বনাওঁ আপোনালোকক সকলোখিনি দেখাই যাম ভিডিঅ'টোৰ যোগেদি। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেতিয়াহ'লে পলম নকৰি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক তেন্তে, তেতেলী জ্বলা মিঠা আচাৰৰ বাবে মই লৈছোঁ এইখিনি তেতেলী, ইমানখিনি। তাৰ বাবে এইখিনি গুড় সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপৰা এয়া নিমখ, ৰেড চিলি পাউডাৰ, এইখিনি অলপ চাট মচলা লৈছোঁ। তাৰপৰা এইফালে লৈছোঁ এইখিনি গোটা মচলা। গোটা মচলাখিনিত আছে গোটা ধনিয়া, গোটা জিৰা, আজৱাইন আৰু চফ আছে ইয়াত। ইয়াতে দুটামান আৰু জালুক দি লৈছোঁ। এই আটাইখিনি এতিয়া মই কেৰাহীত অকণমান গৰম কৰি ল'ম, তেতিয়া পিচিবলৈ ভাল হ'ব। ইয়াত কেৰাহী গৰম হৈছে, ইয়াত মই এতিয়া গোটা মচলাখিনি দি দিম। এইখিনি অলপ ভালদৰে ভাজি ল'লে এইখিনি পিচিবলৈ ভাল হ'ব, পটককৈ পিচ খাব। এইখিনি এতিয়া ফুটিছে, এইখিনি ভজা হৈ গৈছে, এইখিনি মই এতিয়া নমাই ল'ম, নমাই অলপ পিচি ল'ম। দেখিছে এইখিনি, এতিয়া এইখিনি দেখিছে, এইখিনি মোৰ পিচা ৰেডি হৈ গৈছে। এইখিনি পিচি ল'লোঁ, এইখিনি মই মিক্সিত দিয়া নাই, খুন্দোনাতে মই পিচি ল'লোঁ, গৰম কৰি লোৱাৰ কাৰণে ইজি হ'ল পিচিবলৈ। তাৰপিছত মই এফালে কেৰাহী গৰম কৰি লৈছোঁ, বেছি তেল দিয়া নাই, অকণমান তেল দিছোঁ, এইখিনি গৰম হ'বলৈ দিছোঁ। কেৰাহী ইয়াত গৰম হৈ গৈছে তেল, ইয়াত মই এতিয়া কেইটামান পাঁচফোৰণ দি দিম। তেতেলীখিনি দি দিলোঁ ইয়াতে, তাৰপৰা এতিয়া এইখিনি অলপ ভাঙি দিছোঁ। অকণমান হালধি দি ল'লোঁ। এতিয়া মই ইয়াতে দি দিম এইখিনি নিমখ, ৰেড চিলি আৰু এইখিনি দি দিম এতিয়া ইয়াত। চাট মচলাটো দিব লাগে, চাট মচলাটো দিলে খাবলৈ বেলেগ এটা সোৱাদ হয়, চাট মচলাটো দিলে ভাল লাগে খায়, সেইকাৰণে চাট মচলা অকণমান ব্যৱহাৰ কৰিব পাৰে। মই চাট মচলা দিলে ভাল পাওঁ, সেইকাৰণে অকণমান চাট মচলা দি লৈছোঁ, চাট মচলাৰ গোন্ধটো ভাল লাগে। ইয়াতে এতিয়া মই কাটি লোৱা এই গুড়খিনি দি দিম। গুড় আপোনালোকে সোৱাদ অনুসৰি দিব পাৰে, যিমান অলপ টেঙা বিচাৰিলে টেঙা কম গুড় দিলেও হয়, মই অলপ সৰহকৈ গুড় দিছোঁ কাৰণ বেছি টেঙাটো ভাল নালাগে। এইখিনি এতিয়া জুইটো কমাই পেলাই লৰাই থাকিব লাগিব। গুড় আটাইখিনি গলিলেই এতিয়া মই লাহে লাহে এইখিনি লৰাই থাকিম অলপ টাইম। এইখিনি গুড়খিনি গল খালেই গুড়খিনি লাগি নধৰিবৰ বাবে জুইটো কমাই থ'ব লাগে। ইয়াত মই এতিয়া ব্যৱহাৰ কৰিম এইখিনি পিচি লোৱা মচলাখিনি ইয়াত দি দিম। এইখিনি হৈ গৈছে আৰু মই এইখিনি এতিয়া কেৰাহীৰ পৰা নমাই থ'ম। এইখিনি মোৰ তেতেলী টেঙা মিঠা আচাৰ ৰেডি হৈ গ'ল। এইখিনি মই এতিয়া কেৰাহীৰ পৰা এই কাঁচৰ পাত্ৰটোত কাঢ়ি লৈছোঁ। এইখিনি ঠাণ্ডা হ'লে কাঁচৰ বৈয়াম এটাত ভৰাই থৈ দিলে বহুত দিনলৈকে এইখিনি খাই থাকিব পাৰি। এনেদৰে আপোনালোকেও বনাই চাব।
খাবলৈ ভাল পাব। গৰম দিনত এখিনি খাই খুবেই ভাল লাগে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।